ব্যক্তিগত খণ্ডৰ হাতত অসম ৰাজ্যিক পৰিবহণ নিগম। ৰাজ্যিক পৰিবহণ নিগমৰ 200 বাছ চলাব ব্যক্তিগত খণ্ডই। দৈনিক ন্যূনতম মাননীত ব্যক্তিগত খণ্ডৰ হাতত এএছটিচিৰ বাছ। বাছখিনিত আমি টাটাৰ ফালৰ পৰা লৈছোঁ আৰু টাটাৰ যিটো যিসকলে দিছে তেওঁলোকে আমি কাৰণ প্ৰথম কনচেপ্টটো আমাৰ প্ৰথম, এইকাৰণে তেওঁলোকৰ জৰিয়তে আমি বাছটো চলাই আছোঁ যাতে আমি প্ৰাথমিকভাৱে ভালকৈ গম পাওঁ যে কেনেকুৱা কি কৰি বাছটো চলালে ভাল হয় বা সঠিকভাৱে চলাব পাৰে। 200খন বাছ তাতে চলাই আছে। হয়, তেওঁলোকৰ জৰিয়তে আমাৰ বাছবিলাক চলি আছে। হয়, ৰাজ্যত ভয়াবহ হাৰত বৃদ্ধি হোৱা পৰিৱেশ প্ৰদূষণ ৰোধ কৰাৰ উদ্দেশ্যৰে শেহতীয়াকৈ ৰাজ্যৰ পৰিবহণ বিভাগে ক্ৰয় কৰিছিল 200খন অত্যাধুনিক বৈদ্যুতিক গ্ৰীণ বাছ। ৰাজ্যৰ ৰাজকোষৰ কোটি কোটি টকা ব্যয় সাপেক্ষে ক্ৰয় কৰা হৈছিল এইসমূহ অত্যাধুনিক মানৰ বাছ। পিছে অত্যাধুনিক মানৰ বাছসমূহ ক্ৰয় কৰা হ'ল ঠিকেই, কিন্তু পৰিবহণ বিভাগে ক্ৰয় কৰা বাছসমূহ চলাব নোৱাৰে ৰাজ্যিক পৰিবহণ বিভাগে। পৰিবহণ বিভাগৰ নিজস্ব ৰাজ্যিক পৰিবহণ নিগম থকাৰ পিছতো এই বাছসমূহ নচলাই ৰাজ্যিক পৰিবহণ নিগমে, বিপৰীতে বাছসমূহ চলাব চৰকাৰী আশীষ ধন্য এটা প্ৰতিষ্ঠানে। বিনিময়ত এখন বাছৰ পৰা এএছটিচিয়ে পাব 3000 টকা, অৰ্থাৎ এদিনত 100 বাহনৰ বিপৰীতে 3,00,000 টকা। চৰকাৰীভাৱে তেওঁলোকে এটা কণ্ট্ৰাক্ট বেচিছত গৈছে যে আমাক মান্থলি ইমানখিনি টকা দিব, এই হিচাপে কৰ্পৰেশ্যনে তেওঁলোকক বাছখিনি হেণ্ড অভাৰ কৰিছে আৰু প্ৰতিদিন হিচাপে তেওঁলোকে এটা টকা আমাক দি আছে। দৈনিক এখন বাছৰ পৰা কিমানমান টকা পাব বা এমাহত কিমানমান টকাকৈ দিব আপোনালোকক? এইটো 100খন বাছৰ কাৰণে সম্ভৱতঃ 3,00,000 টকা। উল্লেখযোগ্য যে মহানগৰীৰ ব্যক্তিগত খণ্ডৰ 200খন বাছ বন্ধ কৰি বৈদ্যুতিক বাছ চলোৱাৰ সিদ্ধান্ত লৈছিল ৰাজ্যিক পৰিবহণ নিগমে। পিছে ৰাজ্যিক পৰিবহণ নিগমে চলাবলৈ ক্ৰয় কৰা বাছসমূহ গতোৱা হ'ল ব্যক্তিগত খণ্ডৰ হাতত। তেন্তে প্ৰশ্ন হয়, এটা ব্যক্তিগত খণ্ডৰ বাছ বন্ধ কৰি আন এটা ব্যক্তিগত খণ্ডৰ হাতত কিয় গতোৱা হ'ল এএছটিচিৰ বাছ? সেয়া এক নুবুজা হাতৰ। কেমেৰা পাৰ্চন সঞ্জয় বৰা আৰু অঞ্জন ডেকাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।